नमस्कार। हे गाइस, आज बहुत धुनिया जगह गुवाहाटीते आसे बालाजी मंदिर बड़ धुनिया सांघारिक धुनिया दृश्य। आपोनलोके यार सौंदर्य उपभोग करक, सांघातिक धुनिया एटा धुनिया टाइम स्पेन्ड करिबोले कारणे बहुत धुनिया जगह साफा सिकुण सांघातिक धुनिया मेन्टेनेंस। এয়া হৈছে বালাজী মন্দিৰ। ধুনীয়াকে গাৰ্ডেনিং কৰি থৈছে, চারিফালে ফুল গছ। এই টাইমটো সাংঘাতিক ধুনীয়া, বৰ ধুনীয়া সময়ত আহিছোঁ। গধূলি হৈছে, জাষ্ট লাইটিংবোৰ ষ্টাৰ্ট হৈছে আৰু আৰু অলপ ৰাতি হ'লে আৰু ধুনীয়া হ'ব, কাৰণ চাৰিওফালে পূৰা লাইটিং কৰি দিব, পূৰা ধুনীয়াকৈ জিলিকি যাব। চাফা কি ধুনীয়া মেইনটেনেঞ্চ। এয়া হৈছে মন্দিৰৰ এণ্ট্ৰেঞ্চ, এফালেদি সোমাই যায়। ভিতৰত ফটোগ্ৰাফী ইজ ষ্ট্ৰিক্টলি প্ৰহিবিটেড, চ' ভিতৰখিনি কৰিব নোৱাৰিম, বাহিৰৰখিনিয়ে দেখাই দিছোঁ আপোনালোকক। এইফালে প্ৰসাদ লাড্ডু এইবিলাক ল'ব পাৰিব, ইয়াত কাউণ্টাৰ হয়। সাংঘাতিক ধুনীয়া এটা পৰিৱেশ। এইটো হৈছে আপোনালোকৰ পাৰ্কিং প্লেচ, ইণ্টেৰিয়ৰ যিটো পাৰ্কিং, ভিতৰত পুৰা ছিষ্টেমেটিক হয়। এইফালে টু হুইলাৰ্ছ, মটৰচাইকেল এইবিলাকৰ কাৰণে বাইক, এইফালে গাড়ী, পুৰা ছিষ্টেমেটিক, বৰ ধুনীয়াকৈ মেইনটেইন কৰিছে বস্তুখিনি। Yeah.
কি ধুনীয়া চক, চাৰিওফালে গ্ৰীনেৰী, সাংঘাতিক ধুনীয়া এটা দৃশ্য। চাৰিওফালে গছ গছনিৰে ভৰা, এইখন হৈছে ৰেষ্টুৰেণ্ট, বৰ ধুনীয়া খানা পায় ইয়াত। ইয়াতে আহিলে খাই ল'ব পাৰিব, বৰ ধুনীয়া চাফা চিকুণকৈ দিয়ে, হাইজেনিক। এয়া লাইটিং ষ্টাৰ্ট হৈ গৈছে, এইপিনে ভজন গাই আছে, কি ধুনীয়া লাগিছে পৰিৱেশটো। চব কি ধুনীয়া, এইখন পাৰ্ক বহিবলৈ ধুনীয়াকৈ জেগা আছে। এয়া হৈছে ৰাতিৰ ভিউ।